নিশ্চয়কৈ দৰঙত পুনৰ পোহৰলৈ আহিছে এঘৰীয়া কৰাৰ ঘটনা আৰু মঙলদৈ এক নম্বৰ মেধিপাৰ বাৰটাকৈ পৰিয়ালক এঘৰীয়া কৰা হৈছে আচলতে এখন ঘৰৰ পৰা আন এখন ঘৰলৈ সেইকাৰণে কেইবাটাও পৰিয়ালক এঘৰীয়া কৰা হৈছে আচলতে সমাজৰ পৰা বডোৱা কৰা হৈছে জানিবলৈ চেষ্টা কৰিম গাঁৱৰ লোক আছে যথেষ্ট যিসকল লোকক আচলতে এঘৰীয়া কৰা হৈছে কাৰণটো কি যি কাৰণত এঘৰীয়া কৰিব কৰিলে আপোনালোকৰ নমস্কাৰ প্ৰথম কথাটো হৈছে কি আমাক এঘৰীয়া কৰাৰ উদ্দেশ্যটো হৈছে কি মোৰ ভাইটিত ভাইটিৰ মোৰ নিজৰ ভাইটি আছে মই বিয়া খাবলৈ গৈছিলোঁ মোৰ নিজৰ ভাইটি আমাৰ মানে ভকত সংসাৰীৰ আমাৰ গাঁৱত এটা খেল আছে বিয়া খাবলৈ যোৱাৰ বিনিময়ত মানে কি আমাক প্ৰথমতে কৰিলে এঘৰীয়া মানে আমি আমি ঘৰৰ মানুহখিনিকে আমাক এঘৰীয়া কৰিলে লগত আমাৰ আছে মোৰো আছিলে তাৰপিছত গ'ল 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 মাজতে মোৰ বাচ্ছা এজন এজনী মোৰ ছোৱালী আছে ছোৱালীজনীৰ কিবা এটা লেঠা আহতে মই ওচৰৰে মানুহখিনি মই তেতিয়া বস্তুটো ইমান অৱগত নাছিলোঁ মানে ইমান সৰু সৰু বাচ্ছা তিনিজন মানে ক'লে এজন মানুহে ক'লে যে তিনিজন ল'ৰা সৰু সৰু ল'ৰা ছোৱালীক অকণমান পায়স খুৱাব লাগে পায়স খুৱাবৰ কাৰণে মই আগদিনা মোৰ মিছেছে আহি ক'লে কোৱাৰ পিছত পিছত মই নেক্সট দিনা তাই ৰখি আছে যাৰ ঘৰত মাতিব আহিছিলোঁ তেওঁলোকে ক'লে যে তহঁতৰ ঘৰত নাযাওঁ তহঁতে ভকতৰ ঘৰত ভোজ খাব গৈছা সেইটোৱেই ইছ্যু সেই ইছ্যুটো কৰি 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 এনেকুৱা হৈ গ'ল এতিয়া মানে আমি কাৰো ঘৰত যাবই নোৱাৰোঁ মানে কামো কৰিব যাব নোৱাৰোঁ আমি বুলি নহয় আমাক যোনবিলাক এঘৰীয়া কৰিছে তেওঁলোকে নিজে নিজে ডিচিশ্যন লৈছে আমাৰ ইয়াতে কিন্তু সচৰাচৰ আই মাতৃসকলৰ ৰাজ চলিছে মেধিপাৰাত আই মাতৃসকলৰ ৰাজ চলিছে মানে এনেকুৱা আমাৰ যোনবিলাক আমাৰ জ্যেষ্ঠবিলাক জ্যেষ্ঠবিলাকে মানে উচুটাইহে দিয়ে নে কি দিয়ে নাজানো কিন্তু বিশেষকৈ আমাৰ যিমানখিনি আমাৰ এঘৰীয়া কৰাৰ বিনিময়ত যিমানখিনি মানুহ আছে তেওঁ আই মাতৃসকলৰ ৰাজ চলিছে তেওঁলোকে আই মাতৃসকলৰ ডিচিশ্যন মতে কাম কৰে আৰু যোনবিলাক আমাৰ মুখ্য মানুহ আছে জ্যেষ্ঠবিলাক বিষয়াবিলাক আছে তেওঁলোকে বস্তুটো অকণমান চালি জাৰি চাব লাগে আৰু কি বিচাৰিছে ন্যায় বিচাৰিছোঁ নিয়াই মানে এইটোৱেই নিয়াই যাতে আজিৰ যদি এই পৰ্যায়ত হৈ থাকে আমাৰ ভৱিষ্যত প্ৰজন্মৰ কি হ'ব আজি যদি তেওঁলোকে এই ৰাস্তাটো দেখাই দি থাকে মোৰ ছোৱালীজনী কালি ডাঙৰ হ'বলৈ হ'লে বা বেলেগ এজনৰ ল'ৰা ছোৱালী ডাঙৰ হ'লে এই বস্তু এতিয়াতো চলি থাকিব এই বস্তুটো চলি থাকিলে আমাৰ গাঁওখন এক নম্বৰ মেদিৰ পৰা তললৈকে নামি যাব ওপৰলৈকে নাহে মানে সেনেকুৱা কাম কৰিব যাব নোৱাৰে মানে আমি যেতিয়া আমাৰ আমাৰ একা একাষৰীয়া কৰিছে যদি আমাৰ বেলেগৰ মোৰ খুড়া এজনে আছিলে তেওঁ খেলতে আছে তেওঁ যদি মোৰ ঘৰত আহে মই যদি কাম কৰাৰ বিনিময়ত ভাত চাহ কিবা খাবলৈ দিওঁ এনেকুৱা নিয়ম হৈ গৈছে কি সুধিহে খাব পাৰিব এনেকুৱা কাম কৰিব আহিব নোৱাৰে আপোনাৰ ঘৰলৈ কাম কৰিব আহিলেও মানে অঁ তেনেকুৱাই হৈ গ'ল তেনেকুৱাই হৈ যাব পৰা হ'ব মহিলাসকল আছে আচলতে এই ঘটনাক লৈ পেলাই এতিয়া আমাক ন্যায় লাগেই আমাক ন্যায় দিবা লাগেই আচলতে আমাৰ মহিলা কেইটামান হৈছে এই মহিলাকেইটাৰ কাৰণে আমাৰ মতাকেইটাই এইখিনি বেছি হেৰি কৰিছে সেইকাৰণে আমাৰ এই তেৰ ঘৰ মানুহক যেনেকৈ এৰিছে সেইটো ন্যায় আমাক তাৰ এটাই লাগে আমি তাকে বিচাৰিম প্ৰশাসনক আপোনালোকে অৱগত কৰিছে নাই কৰা আমি প্ৰশাসনৰ অৱগত আমি গমেই নাপাওঁ যে এঘৰীয়া কৰিছোঁ বুলি মোৰ ছোৱালীজনীৰ অন্নপ্ৰশন্ন অন্নপ্ৰসন্নৰ কাৰণে মাতিব গৈছোঁ ধুনীয়াকৈ মানুহখিনিয়ে আহিম বুলিও কৈছে আমি তেওঁলোকে আহিব বুলিয়ে ভাবি আছোঁ কিন্তু আজি এঘৰৰ অনপ্ৰসন নাছিল তেওঁলোকে আমাক মাতা নাই মায়ে সুধিলে কিয় মাতা নাই তোমালোকে এনেকুৱা এনেকুৱা যোৱাই ঘৰত ভাত খাইছা এঘৰীয়া হোৱা সেইকাৰণে তোমালোকক আমি এঘৰীয়া কৰিছোঁ তেতিয়াহে আমি গম পাওঁ এই যিসকল এঘৰীয়া কৰাইছে তেওঁলোকৰ ঘৰ এইখন ঘৰৰ পৰিয়াল সেইখন ঘৰলৈকে যাব নোৱাৰে এঘৰীয়া নকৰা সকলো অঁ নোৱাৰে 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 বৰ্তমান পৰিৱেশ তেনেকুৱা হৈছে আকৌ তাৰ মাজতো আপোনাৰ বাছ বিচাৰ হৈছে যিখন ঘৰত আমি ভাত খালোঁ আমাৰ লগতে সেইখন সমাজৰ আৰু কোনোবাই ভাত খালে কিন্তু সেইঘৰ মানুহৰ মানুহজনে তেওঁক যে মনে মনে মাফ খুজিলে কাৰণে তেওঁক মাফ কৰি দিলে কিন্তু সেইটো কথা বেলেগক জনাব লাগে বুলি তেওঁলোকে নাভাবিলে নিশ্চয়কৈ আৰু মহিলা আছে লাজ লগা এক ঘটনা হয় লাজ লগা ঘটনা ডাঙৰবিলাকে যদি এনেকুৱা কৰি আমাৰো ল'ৰা আছে ডাঙৰ হৈ আহিছে এতিয়া তেওঁলোকে কি কৰিব এতিয়া তেওঁলোকেওতো অলপ জানিব বুজিব ধৰ পৰা হৈছে আজি যদি এনেকুৱা যদি ডাঙৰবিলাকে কৰে তেওঁলোকেও সেনেকুৱাই হৈ যাব আৰু লগ মানে লগ বন্ধু হৈ আছিল এতিয়া তাৰমানে লগ বন্ধুগিলা বাদ পৰি গৈছে তাৰমানে সেনেকুৱা মানে পৰিস্থিতি হৈছে নিশ্চয়কৈ আচলতে বন্ধু বান্ধৱৰ লগত একেলগে লগ হ'ব নোৱাৰা পৰিৱেশ সৃষ্টি হৈছে বিজ্ঞানৰ যুগত এই ধৰণৰ এক ঘটনা হয় নমস্কাৰ মানে এই যিটো সমস্যা হৈ আছে মানে এই যিটো উঠি অহা প্ৰজন্ম এই বস্তুটো মানে ধ্বংস হৈ যাব তাৰমানে সেইটো কাৰণে এটা বিশাল লাগে তাৰমানে বিশেষ কথা নহয় উঠি অহা প্ৰজন্মটোৰ কাৰণেহে আমি চিন্তা কৰিব লাগে